ডাঙৰ দেখৰ পৰা আজি ভিতানিবাৰ আমাৰ অনুষ্ঠানটি চাই আছে আমাক মৰম দিব আশীৰ্বাদ দিব বুলি আশা কৰিছো আৰু মাইনৰ এটা গীত শুনিব বুলি মোৰ আশা থাকে আহা এইটো জৰে হাতছ কৰিলি আমাৰ অকণমানি ভিতানি বাজিলি আমাৰ অকণমানি ভিতানি বাজিলি প্ৰথমে উপস্থিত হওঁ দৰ্শকবৃন্দকে মই আমাৰ বিভিন্ন শুভেচ্ছা জনাইছো তাৰ লগতে মই উত্তৰ ভাৰতী সাংবাদিক সংস্থা উদ্যোগত আৰু ৰাগশ্ৰী সংগীত মহাবিদ্যালয়ৰ সুযোগত আজি স্বৰ্গীয় ভিতালী দাসৰ যি সোঁৱৰণী বঁটা আয়োজন কৰা হৈছে তাৰ বাবে মই সমূহ কৰ্মকৰ্তালৈ ধন্যবাদ জনাইছোঁ আজি দুবছৰ হ'ল এইটো প্ৰথম বছৰত আমি তৰালী শৰ্মা মাহিক দিছিলোঁ এইবাৰ জুবলী মাহিক দিছোঁ প্ৰথমতে জুবলী মাহিক মই কংগ্ৰেছ ডিভিশ্যন দিব বিচাৰিম মই কালিও ক'লোঁ একচুৱেলি কেইটামান বাইক মোৰ কালি লৈছিল সংগীতৰ লগত ইমান এটা জড়িত নহয় মই ক'ব গ'লে এই সৰু সুৰাকৈ গীতবিলাক গাওঁ সেনেকৈয়ে মানে শিকি থাকোঁ ক'তো মানে এনেকৈ মই ক'ব গ'লে ইমান খুব মানে ভালকৈ জড়িত নহয় তথাপিও আজি যিহেতু অনুষ্ঠানটো এটা খুব বেলেগ ধৰণৰ অনুষ্ঠান মই বিহু নাগাই নোৱাৰি মই আজি মই ক্লাছিকেল গীত এটাই গাব বিচাৰিম অলপমান নাগাওঁ বুলি কৈছে সংগীতৰ লগত জড়িত নহওঁ বুলি কৈছে কিন্তু আচলতে আমাৰ দাবী যে সংগীতৰ লগত জড়িত হ'ব লাগিব কাৰণ যিহেতু এই ভিতালীবাৰ কণ্ঠ একদম আপোনালোকে উত্তৰ গুৱাহাটীৰ বহুত ব্যক্তি ইয়াতে আছে আপোনালোকে বা পুৰণি যিসকলে জানে একেবাৰে ভিতালীবাৰ স্কুলত থকাৰ সময়ৰ নিচিনা নহয়নে মাতটো একদম ঠিক তেনেকুৱা আজি আপোনাক ভগৱানে দি পঠিয়াইছে আপুনি কিছুমান বস্তু কৰোঁ বুলি কৰিব নোৱাৰে আমি বিচাৰিছোঁ আপুনি গান গোৱাটো গতিকে তুমি গান গাব লাগিব ৰাইজৰ বাবে যদি ডেষ্টিনি আছে নিশ্চয় কিবা এটা নহয় কিবা এটা হ'ব ডেষ্টিনি ডেফিনেটলি আছে বুলি মই মোৰ বিশ্বাস কাৰণ নহ'লে হয়তো এনেকৈ আমি ইমান দিনে গমেই পোৱা নাছিলোঁ যে এনেকুৱা কণ্ঠস্বৰতী মাইনাৰো আছে বুলি গতিকে আই থিংক ইউ আৰ প্ৰচিডিং টুৱৰ্ডছ ইয়াৰ ডেষ্টিনি বহুত মৰম থাকিলে